Hello friends, welcome to my channel Gyan prakash Assam NSP scholarship মানে National Scholarship Portal আৰু এই National Scholarship Portal প্ৰত্যেক বছৰতে আমাৰ ষ্টুডেন্ট সকলক দিয়া হয়। এই স্কলাৰশ্বিপ দুটা ভাগত দিয়া হয়। এটা হৈছে প্ৰি মেট্ৰিক আৰু এটা হৈছে পোষ্ট মেট্ৰিক। যিসকল ষ্টুডেন্ট ক্লাছ 10ত মানে 10ত তলত পঢ়ে মানে 1ৰ পৰা 10 লৈকে তেওঁলোকক প্ৰি মেট্ৰিক স্কলাৰশ্বিপ দিয়া হয়। আনহাতে যিসকল ষ্টুডেণ্ট মেট্ৰিকৰ পিছৰ মানে হায়াৰ এডুকেশ্যনলৈকে তেওঁলোকক পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ দিয়া হয়। তো যি কি নহওক আমাৰ স্কলাৰশ্বিপটো যিহেতু গভৰ্ণমেণ্টে দিয়ে, আমাৰ লোৱাত কি অসুবিধা আছে হয় না নাই? চ' যি কি নহওক প্ৰথমে ইয়াতে আমি কি কৰিব লাগিব, NSP লিখিলেই হ'ল। জাষ্ট আমি গুগলৰ যিকোনো এটা ব্ৰাউজাৰ খুলি জাষ্ট NSP লিখিম। তাৰপিছত NSP লিখাৰ পিছত এনেকুৱা এটা পেজ খোল খাব। অ'কে, চ' এই যিটো মানে হোম পেজ, ইয়াতে মানে পেজটো খোল খাব। যদি মোবাইলত কৰে তেনেহ'লে ইয়াতে ডেস্কটপ চাইড কৰি ল'লে হ'ল। অ'কে, ইয়াতে ছাইডত মানে ক্লিক কৰি ইয়াতে তলত লিখা আছে ইয়াত ডেস্কটপ ছাইড ইয়াতে কৰি ল'লে হ'ল। অ'কে, তাৰপিছত যেতিয়া ডেস্কটপ ছাইড হ'ব তাৰপিছত আমাৰ ইয়াতে অপশ্যন আছে, চাওক কেইটামান। এতিয়া তলত যিটো লিখা আছে নিউ ৰেজিষ্ট্ৰেশ্যন, আমি ইয়াতে ক্লিক কৰিব লাগিব। অ'কে, তো নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিলোঁ। তাৰপিছত নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত চাওক এনেকুৱা এটা পেজ খোল খাইছে আৰু এটা হাউ টু এপ্লাই ইয়াতে লিখা আছে। যে যিহেতু আমি এপ্লাই কৰি দেখুৱাম সেইটো আৰু কি কৰিম। তাৰপিছত ইয়াতে কি ডকুমেণ্টছ লাগে ইয়াতে লিখা আছে। মই ইয়াতে পিছতো কৈ দি আছোঁ, যদিও আগতে কেনেকৈ কৰিব লাগে বস্তুবিলাক চাই লওঁ। ত' তলত যদি আমি স্ক্ৰল কৰোঁ তেনেহ'লে তলৰ পিনে এনেকৈ আহি যাব। ইয়াতে কণ্টিনিউ কৰিব লাগিব। অ'কে, কণ্টিনিউ কৰিলে নেক্সটত আমি পেজত যাব পাৰিম। তাৰ আগতে কণ্টিনিউ কৰাৰ আগতে ইয়াতে কণ্টিনিউ ক্লিক কৰিলে কাম নহ'ব। চাওক যদি আমি সেই ছাইটৰ যিবিলাক মানে অপশ্যন আছে ইয়াতে ক্লিক কৰিব লাগিব। অ'কে, ইয়াতে ক্লিক কৰিছোঁ। এতিয়া আমি কণ্টিনিউ কৰিম। ইয়াতে চাওক কণ্টিনিউ হৈ গৈছে। এতিয়া কণ্টিনিউ কৰাৰ পিছত ইয়াতে আমাৰ থাকক এতিয়া ফ্ৰেছ ৰেজিষ্ট্ৰেশ্যন ফৰ একাডেমিক ইয়াৰ 2020-21 যিবিলাক ফ্ৰেছ মানে স্কলাৰশ্বিপ নতুনকৈ কৰি আছে, তো তেওঁলোকে এইটো কৰিব লাগিব। চাওক প্ৰথমতে ইয়াতে ষ্টেট অফ ডমিচিয়েল মানে আমি কোনটো ষ্টেটৰ মানে। অ'কে, যিহেতু আমি অসমৰ এনে অসমত ক্লিক কৰিব লাগিব। অ'কে, তাৰপিছত ইয়াতে স্কলাৰশ্বিপ কেটাগৰী, আমাৰ কোনটো কেটাগৰী এইটো স্কলাৰশ্বিপ, প্ৰি মেট্ৰিক নে পোষ্ট মেট্ৰিক। যদি তোমালোকে ক্লাছ 10ৰ তলত 1ৰ পৰা 10 লৈকে তেনেহ'লে ইয়াতে প্ৰি মেট্ৰিক দিব লাগিব। আৰু যদি নহয় তেনেহ'লে মানে ক্লাছ 10ৰ ওপৰত হ'লে মানে কি একদম হায়াৰ এডুকেশ্যনলৈকে হ'লে ইয়াতে পোষ্ট মেট্ৰিক দিব লাগিব। অ'কে, তাৰপিছত ইয়াতে চাওক তলত আছে নেম অফ ষ্টুডেণ্ট, আমাৰ ষ্টুডেণ্টৰ নাম লিখিব লাগিব। তাৰপিছত স্কিম টাইপ, এটা কিহৰ কোন টাইপ, যিহেতু আমাৰ স্কলাৰশ্বিপ স্কিম তেনেহ'লে স্কলাৰশ্বিপত ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াতে ডেট অফ বাৰ্থ, যাৰ ডেট অফ বাৰ্থটো লিখিব লাগিব। তাৰপিছত জেণ্ডাৰ কি, অ'কে মেল ফিমেল, সেইটো ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াতে মোবাইল নাম্বাৰ, তাৰপিছত এইফালে ইমেইল ID। অ'কে, তাৰপিছত বেংকৰ একাউণ্ট নাম্বাৰ যিটো আছে তাতে IFC কোড আছে। অ'কে, IFC কোডটো ইয়াতে বহাব লাগিব। তাৰপিছত ইয়াতে কনফাৰ্ম বেংক IFC কোড, এইটো আকৌ ইয়াতে এগেইন কনফাৰ্ম কৰিবলৈ দি আছে ইয়াতে। তাৰপিছত বেংক একাউণ্ট নাম্বাৰ, ইয়াতে বেংক একাউণ্ট নাম্বাৰ যাৰ আছে এইটো বহাব লাগিব। তাৰপৰা কনফাৰ্ম কৰিব লাগিব, ডাবল কৰিব দিছে ইয়াতে। তাৰপিছত বেংকৰ নামটো কি, ইয়াতে বেংকৰ ক্লিক কৰিলে বেংকৰ নামটো লিখি দিবা। অ'কে, চ' তাৰপিছত বেংক নাম লিখাৰ পিছত ইয়াতে আইডেণ্টিফিকেশ্যন কৈছে, আইডেণ্টিফিকেশ্যন ডিটেইলছ, ইয়াতে আইডেণ্টিফিকেশ্যনৰ ডিটেইলছ দিব দিছে। এতিয়া আধাৰ কাৰ্ড নাই বেংকৰ একাউণ্ট নম্বৰ, যিহেতু আমাৰ আধাৰ কাৰ্ড নাই তেনেহ'লে বেংকৰ একাউণ্ট যদি আধাৰ কাৰ্ড থাকে তেনেহ'লে আধাৰ কাৰ্ড দিব। অ'কে, যি কি নহওক এটা। তাৰপিছত ইয়াতে কৈছে বেংক পাছবুক কপি, ইফ মানে বেংক পাছবুকৰ কপি মানে কৰি ইয়াতে চুজ ফাইল যিটো লিখা আছে ন, এইটো চুজ ফাইলত ইয়াতে গ'লে আমাৰ ডাইৰেক্টলি আমাৰ ফাইলত লৈ যাব। তাৰপৰা আমাৰ যিটো মানে কি বেংক পাছবুক ফটো উঠাইছিলোঁ সেইটো আমি দিব পাৰি। ইয়াতে কিহৰ দিব দিছে PDF এণ্ড JPEG আৰু চাইজ 200 মেক্সিমাম KB হ'ব লাগিব, 200ৰ বেছি হ'ব নালাগে। অ'কে, তো চ' বেংকৰ পাছবুকটো আপলোড কৰাৰ পিছত ইয়াতে এনেকুৱা কেপচাৰ কোড আহিব। আমাৰ কেপচাৰটো ইয়াতে বহাই দিব লাগিব, কেপচাৰ যোনটো আছে। ত' এইটো কেপচাৰটো মানে এইটো টিক মাৰ্ক কৰি ইয়াতে ৰেজিষ্টাৰ কৰাৰ পিছত এনেকুৱা আৰু এটা পেজ খোল খাব। অ'কে, তো ইয়াতে চাওঁ ষ্টুডেণ্ট এপ্লিকেশ্যন ID ইয়াতে আহি গৈছে অলৰেডি। যিটো ষ্টুডেণ্ট ID এপ্লিকেশ্যন যিটো আমি ফৰ্ম ফিল আপ কৰিছোঁ তাৰ কাৰণে এই IDটো আমাৰ লাগে। তাৰপিছত কণ্টিনিউ কৰিম। তো কণ্টিনিউ কৰাৰ পিছত
তাৰপিছত এই আইডিটো বহাম এই আইডিটো বহোৱাৰ পিছত ইয়াতে মানে কি তাৰপিছত এটা মানে কনফাৰ্ম মানে OTP এটা OTP আহিব মোবাইলত যি আমাৰ মোবাইল নম্বৰ দিয়া হৈছিল তো OTP বহাৰ পিছত তাৰপিছত এনেকুৱা এটা টপক খুলিব ইয়াতে মানে পাছৱৰ্ড লিখিব লাগিব ষ্ট্ৰং এটা পাছৱৰ্ড বনাই ল'ম অ'কে তো ইয়াতে পাছৱৰ্ড বনোৱাৰ পিছত তাতে তলত যিটো এই ছাবমিট অপশ্যন আছে না তো ছাবমিটত আমি ক্লিক কৰিম তো চাওক ইয়াতে আপডেট মাৰিলোঁ ছাবমিটত ক্লিক কৰাৰ পিছত এনেকুৱা যিটো আমাৰ এপ্লিকেশ্যন ফৰ্মটো ইয়াতে খোল খাইছে চ' ইয়াতে এপ্লিকেশ্যন ফৰ্মটো তলত এই ছাইডতে এপ্লিকেশ্যন ফৰ্ম লিখা আছে আমি ইয়াতে ক্লিক কৰিম তো এপ্লিকেশ্যন ফৰ্ম ক্লিক কৰাৰ লগে লগে এইখিনি আহি গৈছে নামটাম তাৰপিছত ইয়াতে ছিংগল চাইল্ড গাৰ্ল অপশ্যন আছে তো ইয়াতে য়েছ বা ন' অপশ্যন আছে অ'কে ইয়াতে আমি যিহেতু ছিংগল চাইল্ড গাৰ্লটো নহয় চ' ন' দিম তাৰপিছত ইয়াতে ৰিলিজন অ'কে ৰিলিজন হিন্দুইজম ইছলাম মুছলিম অ'কে খ্ৰীষ্টিয়ান জাৰ্জিনটো এইটো দিবা তাৰপিছত এইটো দিয়াৰ পিছত ইয়াতে কেটাগৰী চিলেক্ট কৰিব লাগিব ST তাৰপিছত ফাদাৰ নেম ইয়াতে ফাদাৰ নেমটো কি ইয়াতে চিলেক্ট কৰিব লাগিব তাৰপিছত মাদাৰ নেম ইয়াতে লিখিব লাগিব তাৰপিছত এনুৱেল ফেমিলি ইনকাম এটা ফেমিলি ইনকাম দিয়াৰ পিছত ইয়াতে সমূহ আহি গৈছে ইমেইল দিয়া মোবাইল নম্বৰ তাৰপিছত ইয়াতে ডে স্কলাৰ অৰ হোষ্টেলাৰ যদি আমি স্কুলত অহা যোৱা কৰোঁ বা কলেজত তেনেহ'লে আমি ডে স্কলাৰ দিব লাগিব নহ'লে হোষ্টেল থাকোঁ তেনে হোষ্টেল তাৰপিছত এটা একাডেমিক ডিটেইলছ এটা চিলেক্ট কৰিব লাগিব ইনষ্টিটিউশ্যনছ অ'কে যদি আমি ইয়াতে ইনষ্টিটিউশ্যন চিলেক্ট কৰোঁ তেনেহ'লে ইয়াতে ষ্টেট আছাম তাৰপিছত ডিষ্ট্ৰিক্টটো দিব লাগিব আমাৰ ইয়াতে অসমৰ সকলো ডিষ্ট্ৰিক্ট আছে চ' সেই আমাৰ ডিষ্ট্ৰিক্টৰ পৰা আমি যোনটো ডিষ্ট্ৰিক্টত থাকোঁ তেনেহ'লে সেইটো মানে চিলেক্ট কৰি তাৰপিছত ইয়াতে গেট ইনষ্টিটিউশ্যন লিষ্ট যিটো আছে সেই লিষ্টত মানে মাৰিব লাগিব তো ইয়াতে যদি আমাৰ এই ইনষ্টিটিউশ্যন লিষ্টবিলাক আহি যাব কোনটো ইনষ্টিটিউশ্যন আছে সেই মানে ডিষ্ট্ৰিক্টত তো ইয়াতে চিলেক্ট কৰাৰ পিছত তাৰপিছত ইয়াতে মানে কোৰ্চ দিব লাগিব আমাৰ কোনটো কোৰ্চ আমাকে বেচেলৰ অফ চায়েন্স 3 ইয়াৰ্ছৰ না কোনটো আমি যদি মানে কি অ'কে তাৰপিছত ইয়াতে চুজ মানে ইয়াৰ মানে 1 ইয়াৰ না 3 ইয়াৰ না 4 ইয়াৰ্ছ অ'কে তো 1 2 3 যদি গ্ৰেজুৱেটৰ পৰা তেনেহ'লে 3 তো এনেকুৱা চিলেক্ট কৰাৰ পিছত ইয়াতে মোড অফ ষ্টাডিত ইয়াতে মানে কি ৰেগুলাৰ না ডিষ্টেঞ্চ তো ৰেগুলাৰ টিম যিহেতু ৰেগুলাৰ তাৰপিছত প্ৰেজেণ্ট ক্লাছ ষ্টাৰ্ট ডেট আমাৰ কোন তাৰিখে ক্লাছ আৰম্ভ হৈছিল তো এইটো এটা ডেট এটা দিলোঁ এটা কৰি তাৰপিছত যদিও মানে এডমিশ্যনৰ লিষ্টৰ পৰা লিখা থাকে এইটো তাৰপিছত ইয়াতে 10ৰ ৰোল নম্বৰ মানে কি বৰ্ড নেম এইবিলাক ইয়াতো দিম আমি ইয়াতে যাৰ যোনটো আছে অ'কে তাৰপিছত ইয়াতে যদি কোনো কম্পিটিটিভ এক্সামত প্ৰিপাৰেশ্যন কৰি থাকোঁ তাৰ সেইটো দিব পৰা যিহেতু আমি সেই কম্পিটিটিভ এক্সাম প্ৰিপাৰেশ্যন আৰু হেৰি নাই বা কম্পিটিটিভ এক্সামৰ ৰোল নম্বৰ যদি আছে তেনেহ'লে দিবা যিহেতু নাই চ' বাদ দিয়া তাৰপিছত ইয়াতে মই গাৰ্জেনৰ নেম লিখিব লাগে তাৰপিছত ইয়াতে ইজ ডিচএবল যদি ডিচএবল থাকে তেনেহ'লে ইয়েছ তেনেহ'লে ন' অ'কে মেৰিটৰ ষ্টেটাছ মেৰিট নে আনমেৰিট আমি ইয়াতে আনমেৰিট দিম তাৰপিছত ইয়াতে কি কাম কৰে ৱৰ্ক অ'কে চ' ইয়াতে বহুত ধৰণৰ মানে কি ছাৰ্ভিচ আছে যাৰ যোনটো মানে ছাৰ্ভিচ ইয়াতে পৰা আমি চুজ কৰি দিব লাগিব ইয়াতে তাৰপিছত যদি সকলো ঠিকে আছে তেনেহ'লে ইয়াতে ছেভ এণ্ড প্ৰচিড মানে কণ্টিনিউ মাৰিম তেনেহ'লে কণ্টিনিউ মাৰাৰ পিছত আৰু এটা মানে কণ্টেক্ট ডিটেইলছ আহি যাব সেই কণ্টেক্ট ডিটেইলছত ইয়াতে ষ্টেট ডিষ্ট্ৰিক্ট অ'কে তাৰপিছত এটা হৈছে ব্লক নেম এইবিলাক দিব লাগিব চ' ইয়াতে মানে চুজ কৰি লিখি লওক তাৰপিছত ইয়াতে আমাৰ ব্লক নেম লিখিব লাগিব যে মানে যিটো ব্লক আছে সেইটো লিখিব তাৰপিছত ইয়াতে অপশ্যন আছে তলত মানে হাউচ নম্বৰ অ'কে হাউচ নম্বৰ বা ষ্ট্ৰীট নম্বৰটো ইয়াতে দিলেই হ'ল যা যোনটো হয় অ'কে তো ইয়াতে দিয়াৰ পিছত আমি তললৈ স্ক্ৰল কৰি মানে ইয়াতে যিটো মানে হেৰি কৰিম তাৰপিছত এনেকুৱা এটা মানে কি স্কুল কাপ আৰু ইয়াতে দুটা অপশ্যন আছে ইয়াতে মানে পষ্ট মেট্ৰিক এণ্ড আমি যিহেতু পষ্ট মেট্ৰিক কৰি আছোঁ তেনেহ'লে পষ্ট মেট্ৰিক দিব লাগিব তাৰপিছত ইয়াতে এটা অপশ্যন আহিছে ইয়াতে তলত কি আছে স্কলাৰশ্বিপ এমাউণ্ট হেজ যদি স্কলাৰশ্বিপ আমাৰ যদি এতিয়া ফিল আপ কৰি যদি আমি 50,000তকৈ বেছি হয় তেনেহ'লে আমি এই ডকুমেণ্টবিলাক আপলোড কৰিব লাগিব যি ডকুমেণ্ট আছে ইয়াতে কি আছে ডমিচিয়েল চাৰ্টিফিকেট লাগিব তাৰপিছত ষ্টুডেণ্ট ফটোগ্ৰাফ তাৰপিছত ইয়াতে ছেল্ফ ডিক্লাৰেশ্যনছ অফ মিনিষ্ট্ৰি কমিউনিটি চাৰ্টিফিকেট বাই দ্য ষ্টুডেণ্ট তাৰপিছত ছেল্ফ এটেষ্টেড চাৰ্টিফিকেট অফ প্ৰিভিয়াছ একাডেমিক মাৰ্কশ্বিট তাৰপিছত ফ্ৰী ৰিচিপ্ট অফ কাৰেণ্ট কোৰ্চ ইয়াৰ তাৰপিছত ইনকাম চাৰ্টিফিকেট ইছ্যু বাই ডিজাইন ষ্টেট অৰ UT অথৰিটি তাৰপিছত প্ৰুফ হিচাপে বেংক একাউণ্ট এই সকলোবিলাক আমাৰ এবাভ 50% কি কয় 50,000 চলে হ'ব নহ'লে নহয় তাৰপিছত 7 মানে কি ইয়াতে ছেভ মাৰি দিলে এতিয়া আমাৰটো এটা ছেভ হৈ যাব অ'কে এটা ছেভ মাৰি দিলে তাৰপিছত আকৌ বেক আহিম ইয়াতে মানে ষ্টেটাছটো চাম এতিয়া চাওক বেক আহি কেনে আমি যিটো কি কয় নেশ্যনেল পৰ্টেল যিটো স্কলাৰশ্বিপৰ যিটো আকৌ এতিয়া মানে কি খুলিলোঁ তাৰপিছত খোলাৰ পিছত ইয়াতে চাওক আমি এতিয়া কি কৰিম এইটো চাম ইয়াতে আমাৰ যিটো ID আছে সেইটো ID বহাওঁ আৰু যিটো পাছৱৰ্ড দিছিলোঁ সেই পাছৱৰ্ডটো এতিয়া লিখিব লাগিব তাৰপিছত এতিয়া কেপচাটো বহাই ইয়াত কেপচাটো বহাই আছোঁ
ওকে তো ইয়াতে কেপচাৰটো ভৰাই কিনে ইয়াতে যেতিয়া মানে ক্লিক কৰিম তাৰপিছত আমাৰ যিটো ষ্টেটাছটো দেখাব ইয়াতে চাওক ইয়াতে এতিয়া যদি আমি ডাউনলোড কৰিব লাগে ইয়াতে এই যিটো মানে কি এপ্লিকেশ্যন ফৰ্ম লিখা আছে চ' ইয়াতে মানে ক্লিক কৰি আমি এইটো ফৰ্ম ডাউনলোড কৰিব লাগিব আৰু ডাউনলোড কৰাৰ পিছত আমাৰ যিটো ইনষ্টিটিউশ্যন আছে বা কলেজ স্কুল আছে ত' তাতে আমি এইটো জমা দিব লাগিব অ'কে তো বন্ধুসকল যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব